অকনমান কবিতাৰ দৰে আবৃত্তি কংক্ৰিট নগৰৰ ছোৱালীজনী আকাশ ভালপোৱা ল'ৰাজন ও হয় নেকি কংক্ৰিট নগৰৰ ছোৱালীজন হেই তুমি মোক হাঁহিছা গাঁৱলীয়া বুলি শুনালা তুমি মোক তোমাৰ কংক্ৰিট নগৰৰ কাহিনী এতিয়া তুমি শুনা মোৰ গাঁৱৰ বাতৰি হে কংক্ৰিট নগৰৰ ছোৱালীজনী পাবা জানো তুমি তাত সুন্দৰতাৰে ভৰা সুখৰ খোলা হাঁহি পাবা জানো তুমি সেউজীয়া বিচাৰি পাবা মাথো কংক্ৰিটৰ ওখ ওখ বিল্ডিং আকাশ লম্বী ধনীৰ গোমুঠামুখ দেখিবা পাবাৰ টকাৰ লোভিয়া আৰু কিছুমান আন্ধাৰৰ ৰজা ভদ্ৰতাৰ মুখা পিন্ধা এবাৰ আমাৰ গাঁৱলৈ আহিবা সুন্দৰতাৰে ভৰা সেউজীয়া প্ৰেম কৰিবলৈ টকা নাথাকিলেও এখন সুন্দৰ হৃদয় পাবা সেই যে পিছত প্ৰেয়সীক উঠাই তীব্ৰ গতিৰে বাইক চলোৱা উদণ্ড যুৱক নাই আমাৰ শুৱনি গাঁও সিহঁতবোৰ মুক্ত পক্ষী খুব কম পাবা বিচাৰি সিহঁতৰ চৰিত্ৰত দাগি আৰু নাৰী ঘূৰি ফুৰে মুকলি মনে ভয় সংকোচ নোহোৱাকে তেওঁলোক স্বাধীন পিয়াসী তেওঁলোক স্বাৱলম্বী আজি নাই ইয়াত যন্ত্ৰণাকিত চিঞৰ কাতৰ বিননি ধনীৰ গোমুঠামুখ নেদেখা দেখিবা সৰলতা পাবা ভদ্ৰতা নোপোৱা মুখা পিন্ধা কিম্বা টকাৰ লোভিয়া মেগী নুডেলছ চাওমিন নোৱাৰো খুৱাব চহৰৰ ইয়াত পাবা পিঠা বৰা চকোৱা চিৰা দৈ আৰু গুড় ঢেকিয়ালৰ বহুত শুৱনি আমাৰ গাঁওখনি সকলো আহি আগুৰি ধৰি আঁকোৱালি ল'ব তোমাক আপোন বুলি সহজ সৰল মানুহবোৰ যেন তোমাৰ অতিকে চিনাকি কি আহি যাবা এপাক সেই কংক্ৰিট নগৰৰ ছোৱালীজনী ধন্যবাদ